সকলো মানুহৰে এটা নিৰ্দিষ্ট জীৱনৰ লক্ষ্য থাকে, এইম অফ লাইফ থাকে। তোমাৰো আছিল আগতে তোমাৰ যিটো নিজকে প্ৰশ্ন সোধা, তোমাৰ আগতে যিটো তোমাৰ এইম অফ লাইফ আছিলে, আজি সেইটো এইম অফ লাইফ আছেনে নাই? আজি যিটো তোমাৰ এইম অফ লাইফ হয়, এইম ইন ইউৰ লাইফ, 2 বছৰৰ পিছত সেইটো তোমাৰ এইম হ'বনে নহয়? চোৱা, টাইম ভেৰিয়েণ্ট হোৱাৰ লগে লগে তোমাৰ জীৱনৰ লক্ষ্য সলনি হৈছে। কি কাৰণে সলনি? ইণ্টাৰেষ্টৰ কাৰণে সলনি হৈছে। তোমাৰ ইণ্টাৰেষ্টবিলাক সলনি হৈছে। তুমি নিজকে বেলেগ এটা সপোন দেখুৱাইছা। সকলো মানুহৰে এটা জীৱনৰ লক্ষ্য উদ্দেশ্য থাকে। চ' গতিকে এনেকুৱা এটা সময় আহিব হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত, অধিক মাছত বগলী কণাৰ দৰে তোমালোকে নিজৰ কেৰিয়াৰৰ কাৰণে পগলা নিচিনা হৈ যাবা। কি কৰিব লাগে? ভুলতে তুমি কিবা এটা সিদ্ধান্ত লৈ ল'বা, 5 বছৰ 6 বছৰ জীৱনৰ 10 বছৰ হয়তো লোকচান হৈ যাব। তাৰপিছত বুজি পাবা যে সেইটো মই লক্ষ্য মোৰ নাছিলে, সেইটো মই ডিচাইড কৰিব নালাগিছিলে সেইটো জীৱনৰ লক্ষ্য। গতিকে আজি আমি এই ভিডিঅ'টোত কথা পাতিম যে এইম অফ লাইফ কেনেকৈ ডিচাইড কৰিব লাগে, নিজৰ কেৰিয়াৰৰ কাউন্সেলিং কেনেকৈ কৰিব লাগে, কোনটো কেৰিয়াৰ কোনটো এইম তোমাৰ কাৰণে সুইটেবল হয়, কেনেকৈ তুমি ডিচাইড কৰিবা। আজি আমি বেচিকেলি কৰিম সেইটো হৈছে SWOT এনালাইচিছ। SWOT এনালাইচিছ মানে ষ্ট্ৰেংথ, উইকনেছ, অপৰচুনিটি, থ্ৰেট। এইবিলাক বেচিকেলি বিজনেছমেনবিলাকে তেখেতলোকৰ ইণ্ডাষ্ট্ৰি বা তেখেতলোকৰ বিজনেছত এইবিলাক এনালাইচিছ কৰা হয়। আমি ইণ্ডিভিজুৱেলি কৰি চাম আমাৰ কেৰিয়াৰত কেনেকৈ হেল্প কৰিব। জীৱনৰ 10টা বছৰ 5টা বছৰ তুমি যদি বৰবাদ কৰিব বিচৰা নাই, তেতিয়া ভিডিঅ'টো শেষলৈকে চাই থাকা। বন্ধুসকল, মই ৰাজেন সaikia তোমালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল DRCলৈ। আজি আমি কথা পাতিম কেৰিয়াৰ কাউন্সেলিং কেনেকৈ কৰিব লাগে, তোমাৰ কাৰণে কোনটো কেৰিয়াৰ, তোমাৰ কোনটো গ'ল তুমি ডিচাইড কৰিলে সুইটেবল হ'ব আৰু ছাকচেছ হ'বা। ঠিক আছে, তো ভিডিঅ'টো শেষলৈকে চাই থাকা। ষ্টাৰ্ট কৰোঁ। আজিকালি মানুহে নিজৰ প্ৰফেশ্যনটোক লৈ হেপী নহয়। প্ৰফেশ্যন মানে নিজৰ কেৰিয়াৰক লৈ হেপী নহয়। যিটো গ'ল ডিচাইড কৰিছিলে সেইটো এচিভ কৰাৰ পিছতো আজিকালি মানুহে হেপী নহয়, ছেটিছফেকশ্যন নাই। মানুহে ৰং ডিচিজনছ বা ৰং গ'ল কেনেকৈ ডিচাইড কৰে আমি সেইটো জানি লৈছোঁ। নাম্বাৰ 1 হৈছে সেইটো হৈছে ইণ্টাৰেষ্ট। আজিকালি মানুহে ইণ্টাৰেষ্টৰ ওপৰত ভিত্তি কৰি কি হয় নিজৰ গ'ল ডিচাইড কৰে। বায়'লজি ভাল লাগে, ডক্টৰ পঢ়িলে, তাৰপিছত কেইবছৰমানৰ পিছতে আমনি লাগিলে। ইণ্টাৰেষ্ট সলনি হয় মানুহৰ জীৱনত, ইণ্টাৰেষ্ট প্ৰতিটো মুহূৰ্ততে সলনি হয়। অকল যদি তুমি ইণ্টাৰেষ্ট বেচিছত যদি তোমাৰ গ'ল ডিচাইড কৰিছিলা, তেতিয়া তোমাৰ লাইফটো তুমি আনহেপী হৈ থাকিব লাগিব। মানে কি, তুমি কেতিয়াও ছেটিছফেকশ্যন নোপোৱা। 2 নম্বৰ কথাটো হৈছে আনক দেখি কৰা। লগৰটো ইঞ্জিনিয়াৰিং পঢ়িব গুচি গ'ল, সিও গুচি গ'ল বাপেকে, তো হ'ব। এনেকৈ তুমি তোমাৰ নিজৰ লাইফত যদি তুমি বেলেগক অনুসৰণ কৰিছা, কি হ'ব? তুমি ভাল ক্ৰিকেট খেলিব পাৰা, ঠিক আছে, তুমি ক্ৰিকেট খেলিব জানা, ক্ৰিকেট খেলাৰ সলনি তুমি বেলেগ এটাক দেখি পেলাই ফুটবল খেলিব গুচি গ'লা, ভাল লাগিলে। ISL চলি আছে, তোমাৰ ভাল লাগিলে, ইণ্টাৰেষ্ট বহি গ'ল, তুমি ফুটবলাৰ হ'ব বিচাৰিলা, কিন্তু তুমি ভাল ক্ৰিকেট খেলা, কি হ'ব? বেলেগক কোনোবা এটা খেলিব পাৰিছে বুলি তুমি তাক অনুসৰণ কৰি একজেক্ট অনুসৰণ কৰিলে নহ'ব। 3 নম্বৰ পইণ্টটো হৈছে যে লেক অফ নলেজ। আজিকালি বহুত ল'ৰা ছোৱালীয়ে নাজানে যে কি কৰিব লাগে। অকল কেইটামান জানে। হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছতে কি কৰিব পাৰে তোমালোকক বেলেগ ভিডিঅ' দি থোৱা আছে, তোমালোকে চাই ল'বা। আজিকালি ল'ৰা ছোৱালীবিলাকে কি কৰে, হায়াৰ ছেকেণ্ডেৰীৰ পিছত আৰ্ট, ছায়েন্স, কমাৰ্চ 3টা ভাগ কৰি পেলায়। ছায়েন্সত পঢ়া ল'ৰা ছোৱালীবিলাকে 2টা ভাগ কৰি পেলাই ডক্টৰ আৰু ইঞ্জিনিয়াৰ ভাবে, আৰু তাৰ বাহিৰে একোৱেই নাই। আৰ্টছত পঢ়া ল'ৰা ছোৱালীবিলাকে ভাবে যে BA কৰিব লাগিব, তাৰ বাহিৰে একোৱেই নাই। কমাৰ্চত পঢ়াকেইটা ভাবে যে বিজনেছ কৰিব লাগিব, তাৰ বাহিৰে একোৱেই নাই। এইটো মানুহৰ জেনেৰেল কনচেপ্ট, সেইটো কাৰণে কৈছোঁ লেক অফ নলেজ। হায়াৰ ছেকেণ্ডেৰীৰ পিছত কি কৰিব পাৰা, মই ভিডিঅ' বনাই থৈছোঁ, চাবা কি কৰিব পাৰে। আজিৰ পৃথিৱীখন ইমান বহল, দুনিয়াখনত তোমালোকে এতিয়াও সৰু বস্তু নাজানা, ঠিক আছে। সেইটো কাৰণে DRC চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লাগে, ঠিক আছে। এইকেইটা হৈ গ'ল মানুহে কি কাৰণে ভুল এটা গ'ল ডিচাইড কৰি লয়। এতিয়া আমি কথা পাতিম মানুহে কেনেকৈ এটা ৰাইট ডিচিজনছ ল'ব লাগে। তাৰ কাৰণে আমি কৰিম SWOT এনালাইচিছ। SWOT মানে হৈছে ষ্ট্ৰেংথ, উইকনেছ, অপৰচুনিটি এণ্ড থ্ৰেট। তাৰে S আৰু W হৈছে তোমাৰ ইণ্ডিভিজুৱেল, তোমাৰ নিজৰ ভিতৰত কি আছে, আৰু OT হৈছে আউটাৰ যিকেইটা কণ্ডিশ্যনছ, যিকেইটা তোমাক পৰিৱেশে দিব, পৃথিৱীখনে দিব, সমাজখনে দিব, তোমাৰ নলেজে লগত সমাজখনৰ বা মাৰ্কেটে দিব, ঠিক আছে। এতিয়া আহিলে ষ্ট্ৰেংথৰ ভিতৰত আহিলে তুমি কি কৰি ভাল পোৱা,
ষ্ট্ৰেংথ মানে কি তোমাৰ ষ্ট্ৰেংথ শক্তি কি তোমাৰ ষ্ট্ৰেংথ তাৰ ভিতৰত আহিলে স্কিল কি তোমাৰ স্কিল মানে কি দক্ষতা কি কোনটো কাম তুমি পাৰফেক্টলি কৰিব পাৰা তাৰ পিছত আহিলে ইন্টাৰেষ্ট কি পাৰফেক্টলি কৰিব পাৰা কিন্তু হেতুত ইন্টাৰেষ্ট আছে নাই হেতু চাব লাগিব ঠিক আছে ইন্টাৰেষ্ট আছে নাই যদি ইন্টাৰেষ্ট নাই গ'ল তুমি কামটো কৰিব জানা কিন্তু যদি ইন্টাৰেষ্টে নাই তুমি ভাল ক্ৰিকেট খেলিব জানা তোমাৰ যদি ইন্টাৰেষ্ট নাই খেলিবলৈ কি কথাটো থাকিলে ইন্টাৰেষ্ট থাকিব লাগিব স্কিল থাকিব লাগিব 3 নম্বৰটো হৈছে পেশন থাকিব লাগিব পেশন মানে কি যদি তোমাক গুটে ধৰি লোৱা তুমি কি হয় পঢ়াই ভাল লাগে কাৰোবাক ঠিক আছে পঢ়াই ভাল লগাটো পেশন ঠিক আছে তেতিয়াহে পেশন হ'ব যদিহে গুটে 24 ঘণ্টা তোমাক পঢ়াবলৈ বেলেগক পঢ়াবলৈ দিয়ে বা বেলেগে কোৱেশ্চন সুধে তুমি আনসাৰ দিব পাৰা ঠিক আছে তোমাৰ কিবা এটা গেম খেলি ভাল লাগে হেতু পেশন বুলি তুমি তেতিয়াহে গম পাবা যেতিয়া তোমাক 10 ঘণ্টা খেলি থাকিবলৈ দিয়া হয় বা 24 ঘণ্টা খেলিবলৈ দিয়া হয় তাৰ পিছতো তুমি ফুল এনাৰ্জিৰ হৈতে পাছৰ মুহূৰ্তটো তুমি খেলিব পাৰা এই খেলি গৈছাহে পাছৰ মুহূৰ্তটো আকৌ খেলিব পাৰিছা হেতুকে কোৱা হয় পেশন এই তিনিটা বস্তু পেশনক যদি প্ৰফেশনলে কনভাৰ্ট কৰা যদি হেতু ইন্টাৰেষ্ট আছে আৰু স্কিলটো বঢ়িয়া তেতিয়া তুমি হেতু প্ৰফেশনলে কনভাৰ্ট কৰা এইমলে কনভাৰ্ট কৰা নিজকে আইডেন্টিফাই কৰা কি আছে তোমাৰ ষ্ট্ৰেংথ স্কিল কি ইন্টাৰেষ্ট কি পেশন কি এইকেইটা তুমি নিজকে খুদা হেতু হ'ল ষ্ট্ৰেংথ তোমাৰ ক্ষেত্ৰত এতিয়া আহিলে 2 নম্বৰটো উইকনেছ মানে কি তুমি কৰিব নোৱাৰা হেতু ইম্পৰ্টেন্ট সব কৰিব পাৰা এটো নহয় কি কৰিব নোৱাৰা ঠিক আছে কি কৰিব নোৱাৰা হেতু আইডেন্টিফাই কৰাটো মোস্ট ইম্পৰ্টেন্ট থিং তোমালোকে ডিসাইড কৰিব লাগিব যে কেনেকৈ ইটো কৰিলে নহব ঠিক আছে উইকনেছটো তোমালোকে চাব লাগিব ঠিক আছে ক্ৰিকেট খেলিবলৈ গলা তুমি বেটিং কৰি ভাল পোৱা বল মাৰিব নোৱাৰা হেতু তুমি আগতে লিষ্টত বনাই ল'ব লাগিব যে তুমি বলিং কৰিব নোৱাৰা তুমি ক্ৰিকেট খেলিবলৈ গৈ পেলাই তুমি বল মাৰিবলৈ চেষ্টা কৰিলে হ'ব জানো খেলত ইনে হটি যাব গোটেই তোমাৰ কাৰণে হয়তো টিম হটি যাব হাৰি যাব ঠিক আছে টিমটো হাৰি যাব গতে তোমালোকে হেতু লক্ষ্য কৰিব লাগিব যে তুমি বেট ধৰিবা না বল মাৰিবা যদি বল মাৰি ভাল পোৱা তেতিয়া উইকনেছ তোমাৰ বেট অল ৰাউন্ডাৰ হ'ব পাৰে হেতু মই কথা ক'ব জানা উইকনেছটো চাবা তুমি কিপাৰ থাকিব গলেও নহব তোমাৰ উইকনেছটো তুমি চাব লাগিব যে এটো বস্তু মোৰ দ্বাৰা নহয় ঠিক আছে বল মাৰি ভাল পোৱা তাত তুমি স্পিড বল মাৰিবা নে স্লো বল মাৰিবা হেতু তুমি উইকনেছটো জানি থোৱা স্পিড বল মাৰি কোনটো নোৱাৰা পৰাটো ডিসাইড কৰিলা নোহাৰাটো ডিসাইড কৰি ল'ব লাগিব ঠিক আছে হেতু হ'ল উইকনেছ এইকিটা হ'ল তোমাৰ ইন্ডিভিজুৱেল তোমাৰ ভিতৰৰ এইকিটা ঠিক আছে এইকিটা ভিতৰৰ ইনসাইড বুলি কোৱা হয় 2 নম্বৰ কিটা হৈছে অপৰচুনিটি মানে কি পৃথিৱীখন আজিকালি ডিজিটেল যেহেতু যুগ তোমালোকে গম পায় ক'ত কিমান অপৰচুনিটি আছে ডিয়াৰ যে চেনেলটো সাবস্ক্ৰাইব কৰি লওক কিমান অপৰচুনিটি আছে তোমালোকৰ লাইফত সব কম মই এটা থাকে হেতু কাৰণে তোমালোকে চেনেলটো এতিয়া সাবস্ক্ৰাইব কৰি লোৱা সো অপৰচুনিটি কিমান আছে আমি হেতু জানিব লাগিব পৃথিৱীখনত কিমান অপৰচুনিটি আছে আজি আমুকটো পঢ়া হেতুটো অপৰচুনিটি আছে আজি তুমি কিবা এটা কৰিব জানা হেতুটো তুমি ইনকাম কৰিব পাৰা যিয়ে নহক অপৰচুনিটি বহুত আছে তুমি ভাল গান গাব জানা অপৰচুনিটি ধেৰ আছে সিঙ্গাৰ হৈ যাব পাৰিবা কম্পোজাৰ হ'ব পাৰিবা তুমি মিউজিক প্ৰডিউচাৰ হ'ব পাৰিবা এক্টিং কৰি ভাল লাগে কিমান স্কোপ আছে সোৱাজন কিমান স্কোপ আছে কিমান অপৰচুনিটি আছে তোমাৰ ভিডিও এডিটিং কৰি ভাল লাগে কিমান অপৰচুনিটি আছে অপৰচুনিটিও চাব লাগিব তুমি যেটো কাম কৰিব গৈছা হেতু অপৰচুনিটি আছে না মাৰ্কেটত ভ্যালু আছে নে নাই মাৰ্কেটটো কিমান ডাঙৰ তাৰ হেতু চাব লাগিব বহুত পুৰণা দিনৰ বস্তু এটা তুমি এতিয়া টানি আজি থাকিলে নহব ঠিক আছে অপৰচুনিটি চাব লাগিব থ্ৰেট জীৱনত এনেকুৱা এটা মুহূৰ্ত আহে যত পিছলি পৰাৰ সম্ভাৱনা থাকে কিন্তু তাতো তুমি উঠি যাব পাৰিব লাগিব জীৱনত তুমি গোলটো ডিসাইড কৰিছা গোলটো তুমি এচিভ কৰিছা কিন্তু এনেকুৱা এটা জীৱনত হয়তো পৰিস্থিতি কোভিড-19 যেনেকৈ আহি গৈছিল হয়তো তেনেকুৱা আৰু কিবা এটা ডাঙৰ প্ৰবলেম হৈ যাব হয় পেন্ডামিক হৈ যাব তুমি হেতু টাইমত তুমি আকৌ বাউন্স বেক কৰিব পাৰিবা নে নোৱাৰা হেতু ইম্পৰ্টেন্ট বাউন্স বেক কৰিব পাৰিব লাগিব হেতু তুমি চিন্তা কৰা কিবা এটা ডুবাই দিয়া মাত্ৰক তুমি আকৌ নেক্সট বাৰ ডেডিকেশন দি তুমি হেতু কাম কৰিব পাৰিবা নোৱাৰা হেতুকে কোৱা হয় ডেডিকেশন
100 বাৰ তোমাক পেলাই দিব 101 নম্বৰ বাৰ তুমি উঠিব পাৰিবা নোৱাৰা হেতু ডেডিকেশনস তোমাৰ থাকিব লাগিব যদি এইবিলাক তুমি পাৰা তেতিয়াহলে তোমাৰ এইমটো তুমি ডিসাইড কৰিব পাৰিবা কি ভাল লাগে হে ভাল লগাটোৰ মাৰ্কেট কিমান অপৰচুনিটি কিমান আছে স্ট্ৰেংথ তোমাৰ আমুকটো তাৰ ক্ষেত্ৰত তোমাৰ কি হৈছে অপৰচুনিটি কিমান আছে এটো স্ট্ৰেংথ এটো অপৰচুনিটি তাক লক লগাই দিয়া যিমানটো তাৰ যি কিটা তাত হুমাই পৰিছে আমুকটো ভাল লাগে তাৰ অপৰচুনিটিও আছে ঠিক আছে গান গাই ভাল লাগে অপৰচুনিটি আছে স্কোপ আছে কেৰিয়াৰ বনাই দিয়া লাইফত হয়তো ধেৰ টকা ঘটিব নোৱাৰিবও পাৰা কিন্তু হ্যাপি থাকিবা প্ৰতিটো মুহূৰ্ততে মানুহক হ্যাপি থাকিব লাগে ধেৰ পইচা হলেও মানুহে হ্যাপি থাকিব নোৱাৰে গতিকে তোমালোকে হেতু মনত ৰাখিবা যেটো কাম কৰি তুমি ভাল লাগে প্যাশনটোক যদি প্ৰফেশন কৰিব পাৰা তেতিয়া তোমাৰ লাইফটো অলৱেজ বি হ্যাপি ঠিক আছে গতিকে এইবিলাক কথা ধ্যান দিয়া দিস ইজ অনেষ্ট টক এন্ড কেৰিয়াৰ টক এনেকুৱা টেকনিক্যাল টক মানি টক ফাইনান্সিয়াল টক বা কেৰিয়াৰ টকস আৰু কিবা কিবি তোমালোকক ক'বলৈ চেষ্টা কৰিম দ্যাটস why you have to subscribe this channels যদি ভিডিওটো ভাল লাগিছে লাইক কৰা কমেন্ট কৰা লগৰবোৰৰ লগত শেয়াৰ কৰা লাষ্টত ফাইনাল এটোৱে কওঁ যে যেটো তোমাৰ ষ্ট্ৰেংথ হয় উইকনেছটো আঁতৰাই দিয়া ষ্ট্ৰেংথটো তুমি ধৰি লোৱা সেই ষ্ট্ৰেংথৰ অপৰচুনিটি কিমান আছে দুইটাক মাৰ্জ কৰি দিয়া যি কিটা তোমাৰ হাতত লিষ্ট বনি আহে তাৰে এটা তুমি প্ৰফেশন কৰিবলৈ চেষ্টা কৰা প্যাশনটো প্ৰফেশনলৈ কনভাৰ্ট কৰিবলৈ চেষ্টা কৰা থ্যাংক ইউ সাইনিং অফ